SCERT-ৰ 105 কোটিয়ে জ্বলাইছে বহুতক। D.EL.Ed ডিগ্ৰী লোৱা সকলৰো বুকু কপিছে। যদি ডিগ্ৰীটোৱে কলংকিত হয়, পৰিণতি বিষম হ'ব নেকি? শেৱালী দেৱী শৰ্মাই হুৰা হুৰে টকা খাইছিল যেনেকৈ, বহু বাঘা বাঘা লোকক ধন দিছিলো তেনেকৈ। ND24-ৰ অনুসন্ধানত পোহৰলৈ বহু বিগ শ্বটৰ নাম। আৰক্ষীৰ অনুসন্ধানৰ স্বাৰ্থত নামসমূহ প্ৰকাশ কৰাৰ পৰা বিৰত থাকিব লাগিব যদিও সেইসকল যে অচিৰেই জালত পৰিব সেয়া নিশ্চিত। আৰক্ষীৰ জিম্মাত থকা সাংবাদিক আৰু RTI কৰ্মীক ব্লেকমেইলিঙৰ সবিশেষ তথ্য বিচাৰি জেৰা অব্যাহত ৰাখিছে এইগৰাকী হানিকাশ্যক ওৰফে পূজা দাসৰ আজব মন্তব্য। ভাল সম্পৰ্কৰ বাবেই টকা দিছিল শেৱালী দেৱী শৰ্মাই। দুয়ো হেনো আছিল অতি ঘনিষ্ঠ। আমাৰ মাজত আছিল মনৰ বুজাবুজি। পূজা দাসৰ কথা শুনি হতবাক CM ভিজিলেন্সৰ বিষয়া। ইফালে অনুপ শইকীয়াৰ বিৰুদ্ধে অভিযোগ, বহুবাৰ টকা আনিছিল শেৱালী দেৱীৰ পৰা। পূৰ্বে নগদ হিচাপে লৈছিল ধনখিনি, কিন্তু পিছলৈ একাউণ্টত ধন লৈছিল অনুপ শইকীয়াই। সেই ধনৰ ভাগ পাইছিল সদৌ অসম একত্ৰিত যুৱ পৰিষদৰ বহু কেইগৰাকীয়ে। চাৰিওকে ধাৰাবাহিক জেৰা চলাই থকাৰ সময়তে CM ভিজিলেন্সৰ কাৰ্যালয়ত উপস্থিত হলহি হাউলি ডাইটৰ কৰ্মচাৰী সোণমণি নাথ। সোণমণিৰ বিৰুদ্ধে অভিযোগ বহুত। শেৱালী দেৱী শৰ্মাৰ নগদ টকাৰ কালেক্টৰ আছিল সোণমণি। সোণমণি নাথৰ একাউণ্টতো অস্বাভাৱিক ধনৰ লেনদেন ধৰা পৰিছে সেই সময়ত। যি কথাৰ স্পষ্ট উত্তৰ দিব নোৱাৰিলে জেৰাৰ সময়ত সোণমণি নাথে, কিন্তু স্বীকাৰ কৰিলে টকা লোৱাৰ কথা। বিষয়টো মানে বেলেগ একো নহয়, মই সাক্ষী হিচাপত মাতিছে সেই আৰু কিবা সাক্ষী হিচাপত মাতিছে হয় মানে টকা এটা D.EL.Ed-ৰ মোৰ একাউণ্টত এটা সোমাইছিল, সেইটো মানে বেছি নহয় 2 লাখ টকা সোমাইছিল। এতিয়া কিয় সোমাইছিল সেইটো মই গম নাপাওঁ, মানে এজন মানুহ আছিল, একাউণ্ট নম্বৰটো তেখেতক দিছিলোঁ, তো তেতিয়া মানে এনেকৈ সোমাইছিল আৰু। এই বিষয়ে মানে আতিকুৰ ৰহমান নলবাৰীৰ মানুহজন মৰিছে এইটো হ'ল মোটামুটি আজি 2020 মানত হ'ব। এই বিষয়ত মই পিছত কথা পাতি আছো, মই আহি কথা পাতিম। ইফালে বৃহস্পতিবাৰে অনুপক লগত লৈ ভেটাপাৰাৰ ফ্লেটত চলিল CM ভিজিলেন্সৰ অভিযান। অভিযানকালত বহু RTI ফাইল জব্দ কৰিছে আৰক্ষীয়ে। ইফালে ND24-ৰ হাতত আহি পৰিছে ডাইটৰ বিশেষ পত্ৰ। ডাইটৰ কৰ্তৃপক্ষৰ পৰা বিচাৰিছে বহু তথ্য, বহু গুৰুত্বপূৰ্ণ তথ্যৰ ফাইল জব্দ কৰিছে অসমৰ প্ৰতিখন ডাইটৰ পৰা। কিন্তু একাংশ ব্যক্তিগত প্ৰতিষ্ঠানৰো D.EL.Ed ডিগ্ৰীৰ প্ৰশিক্ষণৰ অনুমতি প্ৰদান কৰাত লাগিল বহু খেলিমেলি। প্ৰয়োজনতকৈ বহু বেছি ট্ৰেইনি টিচাৰ নামভৰ্তি কৰাইছিল টকাৰ লোভত। সেইসকল বৈধ হ'ব নে অবৈধ হ'ব এতিয়া? সেইসকলৰ ডিগ্ৰীটো থাকিব নে নাথাকে? যদি কাইলৈ শিক্ষা বিভাগে অবৈধ ঘোষণা কৰে তেন্তে তাৰ বাবে দায়ী কোন হ'ব? অন্যহাতে ব্যৱস্থাপনাটোৱে যদি অবৈধ, ডিগ্ৰীটো বৈধ হ'ব কেনেকৈ? তাৰ উত্তৰ দিব কোনে? ভিডিঅ' জাৰ্ণেলিষ্ট হেমন্ত ডেকা হৰিবোৰৰ সহযোগত, প্ৰবাল ডেকা, ঋষিৰাজ বৰুৱা, বিমল ভূষণ মহন্ত ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।